হেল্ল' গাইজ, আজি মই আপোনালোকক দেখাম এতিয়ালৈকে মই যিমানখিনি পেইণ্টিং বনাইছোঁ সেইখিনি, আৰু ভিডিঅ'টো চাইছে চোৱাৰ পিছত লাষ্টত কমেণ্ট কৰিব যে কোনখন পেইণ্টিং আপোনালোকৰ চবতকৈ বেছি ভাল লাগিলে। ফাৰ্ষ্টতে হৈছে এইখন, এজনী ডল আঁকিছিলোঁ, ডলজনীৰ বৌ আৰু ড্ৰেছটো মই মাণ্ডালা আৰ্ট কৰিছোঁ। নেক্সট এখন আঁকিছিলোঁ হাতীজনী, এবাৰ কেৰেলাত যোনটো ইঞ্চিডেণ্ট হৈছিলে মনত আছেনে, সেইটোৰ পৰা ইনস্পায়াৰ্ড হৈ আঁকিছোঁ। নেক্সট এইটো এটা মাণ্ডালা আৰ্ট হয়, ইয়াত মই এনেই আঁকিছোঁ, এটা কোট দি পেলাই আঁকিছোঁ। নেক্সট এইটো এটা মাণ্ডালা আৰ্ট, নেক্সট এইটো এটা মাণ্ডালা আৰ্ট হয়, এইটোতো ফেমাছ আৰ্ট আৰু চবেই জানে। বাকী মাণ্ডালা আৰ্টখিনি মই নিজৰ আইডিয়াই আঁকিছোঁ বাৰু। দেন এইটো এটা নেক্সট, নেক্সট এইখিনি ৱাটাৰ কালাৰ পেইণ্টিং দেখুৱাম, আটাইখিনি ৱাটাৰ কালাৰ পেইণ্টিং হয়। এখন এইখন, নেক্সট এখন এইখন, এইখন ফেণ্টাচি পেইণ্টিং, মানে মোৰ মূৰত যি আহে আৰু সেইখিনিয়ে মতে মই আঁকো আৰু। নেক্সট সেইখিনি এক্ৰিলিক পেইণ্টিং হয়, এক্ৰিলিক কালাৰ্ছ তেতিয়া ফাৰ্ষ্ট ইউজ কৰিছিলোঁ, মানে ভালকৈ জনা নাছিলোঁ। নেক্সট সেইখিনি হৈছে চবতকৈ ইণ্টাৰেষ্টিং, সেইখিনি অইল পেইণ্টিং। ফাৰ্ষ্টতে এইখন ক্লাউডছ আঁকিছোঁ আৰু ৰ'জ আঁকিছোঁ ইয়াত। নেক্সট এইখন, এইখন পেইণ্টিঙো অইল পেইণ্টিং হয়, এইখন অইল পেইণ্টিংখিনি মই চবতকৈ ৰিচেণ্টলি আঁকিছোঁ। দেন এইখন, এইখন ছেকেণ্ডখন অইল পেইণ্টিং আছিলে মোৰ, ক'তো শিকা নাই, নিজৰ আইডিয়া মতে আঁকি দিলোঁ আৰু। নেক্সট এইখন, ইয়াত লাইটছ আঁকিছোঁ, লাইটছ আঁকি পেলাই মই বহুত ভাল পাওঁ কৈছোঁ আগতে। আৰু নেক্সট এইখন, ইয়াতো লাইটছ আঁকিছোঁ, ইয়াত লাইটছৰে ভৰাই দিছোঁ গোটেই। তাৰপিছত এইখিনি মিনি পেইণ্টিং, এইখন ফাৰ্ষ্টতে ফেণ্টাচি ফৰেষ্ট, এইখনো এখন এনেই আৰু আইডিয়া কৰি আঁকিছোঁ, এজনী ছোৱালী এজনী আঁকিছিলোঁ। এইখন গেলেক্সি পেইণ্টিং। দেন এইখন, এইখন অইল পেইণ্টিং হয়, চবতকৈ ফাৰ্ষ্ট অইল পেইণ্টিং মোৰ। নেক্সট এইখনটো পেইণ্টি আঁকিছিলোঁ, এইখন এক্ৰিলিক পেইণ্টিং, এইখনো ৱাটাৰ কালাৰ পেইণ্টিং হয়, আৰু এইখন ৱাটাৰ কালাৰ। এইটো মাণ্ডালা ডিজাইন দি পেলাই মই এটা বুকমাৰ্ক বনাইছিলোঁ ইয়াত, সেইখন। নেক্সট এইটো ব্লেক পেইণ্টিং আঁকিছিলোঁ, এইটো জাষ্টিন বিবাৰ মোৰ ফেভৰেট, এনেই ট্ৰাই কৰিছিলোঁ। নেক্সট এজনী এজনী ছোৱালী ব্লেক পেইণ্টিং আঁকিছিলোঁ। নেক্সট এইটো BTSৰ ভি, নেক্সট এজনী টেইলৰ চুইফ্ট, মোৰ বহুত ফেভৰেট। আৰু এখন ডল এজনী আঁকিছিলোঁ। আৰু নেক্সট এতিয়া এইখিনি আহিছে মোৰ বেষ্ট ফ্ৰেণ্ড পম্পী বান্দৰীয়ে মোক বাৰ্থডেত দিয়া, সেইখিনি কাৰ্ড মই ধুনীয়াকৈ থৈ দিছোঁ, এখনো তাই দিছিলে, এখন মই নিজে বনোৱা। দেন এইখন বাৰ্বি আঁকিছিলোঁ বহুত দিন আগতে, এইখনো তাই মোক দিছিলে বাৰ্থডেত।